জীবজাতি পরাভূত করিব নোৱাৰিলে, যি জাতিয়ে নিজৰ ভাষা কাঢ়ি লৈ যোৱাৰ পাছতো পুনৰবাৰ ভাষাটো ঘূৰাই আনিল, যি জাতিয়ে মাধ্যম কাঢ়ি লৈ যোৱাৰ পাছত মাধ্যমক পুনৰবাৰ ঘূৰাই আনিল, যি জাতিক 47ৰ স্বাধীনতাৰ সময়ত পাকিস্তানৰ লগত চিলেটত চামিল কৰি দিব খুজিছিল অসমৰ জনতাই নামানিলে, অসমত চাবুৱাৰ বা তিনিচুকীয়াৰ বিভিন্ন প্ৰান্তত যেতিয়া পৰিছিল তেতিয়াও অসমীয়া জাতীয় জীৱনে সেই আক্ৰমণক কেতিয়াও গ্ৰহণ কৰা নাছিল, সেই আক্ৰমণকাৰী শক্তিক কেতিয়াও গ্ৰহণ কৰা নাছিল। দিল্লীয়ে অসমক বিদায় দিয়াৰ পাছতো অসমীয়া জাতিৰ থিয় হোৱাৰ কাৰণে সংকল্প গ্ৰহণ কৰিছিল, যি জাতিয়ে 79ৰ পৰা 85 চনলৈকে চলা আন্দোলনৰ সময়ত 860জনতকৈ বেছি মানুহ শ্বহীদ বৰণ কৰি কৈ দিছিল যে আমি অসমৰ মানুহে, হ'ব পাৰো সংখ্যাত কম কিন্তু কোনো দিল্লী আৰু দিল্লীৰ ৰঙা চকুক ভয় নকৰে, দিল্লীৰ মতে অসমৰ জনতাই কেতিয়াও নিয়ন্ত্ৰণ নহয়, আমাক চাবি দিয়া পুতলাৰ দৰে আমাক নিয়ন্ত্ৰণ কৰিব নোৱাৰা, আমাক নচুৱাব নোৱাৰা।